দাদা তই কি কাম কৰিলি গাঁৱলীয়া ভূতজনীহে পালিগৈ মোৰ লগৰজনী বেয়া আছিলে মোৰ লগত পূজা কাৰণে কি ক্ষতিটো হ'ল হয়তো এই গাঁৱলীয়া ভূতজনী ক'ৰ পৰা উঠাই আনিলি মানে ভণ্টি অলপ কথা চাই চিতি কবি আজিৰ পৰা ইয়াত তোৰ বৌ হয় বুজিছ কথা অলপ ভালকে কবি মা তুমি একো নোকোৱা নেকি মইনো কি কম বোপাই মোৰ আৰু কি আৰু ঘৰ গাঁৱতে হওক বা চহৰতে হওক মোৰ হেতুৰ লগত কোনো কথা নাই বোপাই খালি ঘৰখন ধৰি খাব পৰা এজনী হ'লেই হ'ল আৰু ভণ্টিয়েৰকতো বিয়া দিবই লাগিব আৰু মইনো কিমান দিন জীয়াই থাকিম কোনো ঠিক নাই যিহে বেমাৰ আৰু তোৰ অকলশৰীয়া যাতে নহয় ঘৰখন যাতে চম্ভালিব পাৰে তেনেকুৱা এজনী বোৱাৰী হ'লেই হ'ল আৰু বোৱাৰীক দেখিতো ঘৰ ধৰিব পৰা ছোৱালী নিচিনাই লাগিছে মোৰ আৰু কি ভালে লাগিছে দে বোপাই মা তুমি মানে মান্তি হৈ গ'লা ন চুপ থাক মাজনী কি উল্টা পুল্টা কথাবোৰ কৈ আছ ককাইৰে বিয়া পাতি আনিছে তই গম পাইছনে নাই সেইজনী আজিৰ পৰা তোৰ বৌয়েৰে হয় কথাবোৰ অলপ ভালকৈ চাই চিতি কবি আৰু তোৰ এই স্বভাৱটো এৰিবৰ হ'ল আৰু এতিয়া তোক বিয়া দিয়া বয়স হ'ল হ'ব হ'ব চব মোৰ কথাটো ভুলেই হয় মইতো চব ভুলেই কওঁ যি কৰা কৰি থাকা এনেও পিছত পস্তাবা ভণ্টি মনে মনে থাক বহুত হ'ল তোৰ কথা বহুত সহ্য কৰি আছো কিন্তু দেই একো নপস্তাই মায়ে একো নপস্তাই পল্লৱী তেনেকুৱা ছোৱালীয়ে নহয় মই তাই সৰলতাখিনি চাই বিয়া পাতিছো বুজিছ তোৰ নিচিনা টকাৰ গৌৰৱ দেখুওৱা ছোৱালী নহয় তাই দুখীয়া হ'ল কি হ'ল বহুত ভাল ছোৱালী তই পিছত নিজে বুজিবি নিজে বৈৰৱ ভৰিত ধৰিবহি লাগিব তই এনেকুৱা কথা কৈ থাকিবি যাই ইয়াৰ পৰা হ'ব যা মোৰ কথা নুশুনিলিতো মই চাই দিয়া ছোৱালীজনী বিয়া নাপাতিলিতো এনেও পস্তাবি তইতো বেছি পস্তাবি মাজনী তই যাচোন ইয়াৰ পৰা তোৰ কিন্তু বেছি হৈছে অলপমান দেই তই যা ইয়াৰ পৰা হ'ব মই যাওঁ তোমাৰ বোৱাৰীকে লৈ থাকা তুমি বাৰু বোৱাৰী তাইৰ কথাবোৰ ধৰি নাথাকিবা দেই নিজৰ ভণ্টি বুলি এৰি দিবা তাই তেনেকুৱাই তাই অলপ চৰিত্ৰটো তেনেকুৱাই গম পাইছানে তাই মানে পটককৈ মানুহৰ লগত এডজাষ্ট হ'ব নোৱাৰে পিছত ভাল পাবা দুইজনী বান্ধৱী হৈ যাবা বাৰু এতিয়া যোৱা তুমি ফ্ৰেছ হৈ লোৱা আৰু ৰাহুল যা ঘৰ চৰ দেখাই দে আৰু কাপোৰ কানি চেঞ্জ কৰি কিবা এটা খাব দে যা আকৌ মইনো আৰু কি কৰিম আৰু বোৱাৰী মোৰ এই গা বেয়া বেমাৰী মানুহ এতিয়া আৰু তুমিয়ে ঘৰ ধৰিব লাগিব আৰু আহিছা যেতিয়া ঘৰখনৰ দায়িত্ব ল'ব লাগিব আৰু দেই বোৱাৰী হ'ব মা আপুনি চিন্তা নকৰিব মা মই কামলৈ এলাহ নকৰোঁ নহয় মই সকলোবিলাক কৰিম আপুনি বহি ৰেষ্ট লওক আপুনি কষ্ট কৰিব নালাগে আৰু এতিয়াৰ পৰা আৰু ভণ্টিক মই বেয়া পোৱা নাই অকণো বেয়া পোৱা নাই তাই সৰু ছোৱালী বুজি পোৱা নাই কাৰণে মোক কৈছে আৰু খং এটাও উঠি আছিলে ককায়েকৰ বিয়াখন লৈ তাইৰো বহুত সপোন আছিলে চাগে সেইবাবে মোক খং কৰিছে মই অকণো বেয়া পোৱা নাই মা আপুনি চিন্তা নকৰিব তাইক মই বুজাই ল'ম দিয়ক বোৱাৰী ভাল লাগিল তোমাৰ কথাকেইটা শুনি এনেকেই সকলোৰে লগত মিলি জুলি ঘৰখন ধৰি ৰাখিবা দেই আজিৰ পৰা সকলো দায়িত্ব মই তোমাৰ ওপৰত এৰি দিলোঁ গম পাইছানে যোৱা এতিয়া ফ্ৰেছ হৈ লোৱাগৈ যোৱা হ'ব মা তুমি মোক বেয়া পাই আছা নেকি মা পল্লৱীক মই আগৰ পৰাই চিনি পাওঁ আৰু তোমাৰ ইমান অসুখ হৈ আছে ঘৰত কাম বন কৰিবলৈও অসুবিধা পোৱা আৰু লগ এটাও লাগে তোমাক অসুখ বিসুখত ভণ্টিয়েতো ইমান নাচায় মই জানোৱেই সেইবাবে মই এনেকৈয়ে লৈ আহিলোঁ মা মোক ক্ষমা কৰি দিবা আৰু পল্লৱী ঘৰ দুখীয়া হ'ব পাৰে তেওঁলোকৰ মাক দেউতাক দুখীয়া হ'ব পাৰে কিন্তু বহুত ভাল মানুহ বহুত মৰমীয়াল গম পাইছানে মা তুমি লগ পালেও বহুত ভাল পাবা বহুত ভাল মানুহ আৰু তাইও তোমাৰ বহুত গুৰুত্ব দিব তোমাক বহুত কেয়াৰ ৰাখিব মা চিন্তা নকৰিবা তুমি হ'ব দে বোপাই মই বুজি পাইছোঁ মই তোক কিয় বেয়া পাই থাকিম তই কিবা এটা চিন্তা কৰিয়েতো কৰিছ কামটো কাৰণ মোৰ তোৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে বোপাই সম্পূৰ্ণ বিশ্বাস আছে মোৰ নিজতকৈও তোৰ ওপৰত বেছি বিশ্বাস আছে দেউতাৰা যোৱাৰ পিছৰ পৰা তই যিখিনি ঘৰখনৰ কাৰণে কষ্ট কৰিছ মই দেখি আছোঁ মই তোক একোতে বাধা নিদিওঁ তই যি ভাল দেখ তাকেই কৰ আৰু বোৱাৰীজনীও মই কথাখিনি বহুত ভাল পালোঁ তোক মই অকণো বেয়া পাই থকা নাই দুয়োটাই ঘৰখন এতিয়া ধৰি ৰাখিবি আৰু সেইটোৱে মই আশা কৰিলোঁ আৰু ভনীয়েৰকো বিয়াখন দিব লাগিব তাই অকৰা তথাপিও তাইকতো এৰি দিব নোৱাৰ তাই বিয়াখনৰ কথাৰো চিন্তা কৰিবি বোপাই হ'ব দে এতিয়া যা হ'ব মা তুমি চিন্তা নকৰিবা ভণ্টিক মই বেয়া নাপাওঁ নহয় তাই সৰু ল'ৰা ছোৱালীৰ নিচিনা কৰে সেইবাবে কোনোবা সময়ত মই খং কৰোঁ কিন্তু তাইৰ বিয়াৰ কথা মই চিন্তা কৰিম মা মই বিয়াখন এনেকৈ পাতিলোঁ কি হ'ল তাইৰ বিয়াখন মই বহুত ডাঙৰকৈ পাতিম ধুমধামেৰে পাতিম তুমি চিন্তা নকৰিবা হ'ব দে ইয়াতে এতিয়া কথা পাতি থাকিবিনে এনেকৈ যা বোৱাৰীক ঘৰটো দেখা গৈ ফ্ৰেছ হৈ গৈ ভিতৰলৈ লৈ যা বোৱাৰী যোৱা এইখন আজিৰ পৰা তোমাৰ ঘৰ আৰু তুমি এতিয়া কেনেকৈ চলোৱা সেইটো তোমাৰ ওপৰত কথা আৰু দেই বোৱাৰী হ'ব মা আপুনি অকণো চিন্তা নকৰিব মই চব চম্ভালি ল'ম মা বা বোৱাৰী আহি পাই চব বনালা দেখোন বৰ ভাল বোৱাৰী এজনী পালোঁ দেই মই ইছৰাম মা আগতে কেনেকুৱা বনাইছে সেইখিনি খাই চোৱাচোন তাৰপিছত তাৰিফ কৰিবা একেবাৰে বোৱাৰীকক পাই ক'বই নোৱাৰা হৈ গৈছে একেবাৰে তই চুপ থাক বোৱাৰীয়ে বনাইছে যেতিয়া ভালে বনাব মই জানো মোৰ বিশ্বাস আছে তই তাকে বনাবলৈ শিকি ৰচোন আগতে একো এটা বনাব নাজানো তাৰ ওপৰত আকৌ ইমান কথা ক হ'ব মা মই ইয়াতকৈ বহুত ভালকৈ বনাবলৈ শিকিম বুজিছা এই চোন গোন্ধটোৱে একেবাৰে সহ্য হোৱা নাই কি যে মছলাবিলাক দিছে গাঁৱলীয়া ভূতটো কি জানে একোডাল নাজানে ভণ্টি তই খালে খা আৰু নাখাওঁ যদি উঠি যা আৰু কথা কৈ নাথাকিবি কৈ দিছোঁ মই হ'ব দে তহঁতেই খাই এসোপা গাঁৱলীয়া ভূতজনী বনোৱা একোডাল নাজানে চহৰৰ কথা তহঁতেই খাই এসোপা ইমান মছলা দি বনোৱা মই নিজে অৰ্ডাৰ দি খাম যা নেখাওঁ মই এসোপা গোন্ধটোৱে সহ্য হোৱা নাই এসোপা কি খাবি আৰু ভণ্টি খং নকৰিবাচোন
আৰু মই বনাবলৈ মানে তোমালোকে কি ভাল পোৱা মই নাজানো ন লাহে লাহে জানিম আৰু কেনেকৈ বনাম কি বনালে খাবা কোৱাচোন মই এতিয়াই তোমালৈ বনাই আনিম দিয়া খং নকৰিবা বাহিৰৰ বস্তু খালে পেট বেয়া হ'ব বাহিৰৰ পৰা অৰ্ডাৰ দিব নালাগে দিয়া মই বনাই আনিম কি খাবা কোৱাচোন হ'ব তুমি মোক মৰম দেখাব নালাগে তুমি মোক বনাই খুৱাব নালাগে কি বনাবা মই দেখিয়ে বুজি গলো আৰু তুমি কি বনাই খুৱাবা মোক নালাগে মই নিজে অৰ্ডাৰ দি খাম হ'ব গাঁৱত থকা মানুহে চহৰৰ মানুহৰ কি খায় চহৰৰ মানুহৰ লাইফষ্টাইলনো ক'ত গম পাবা সেইটোতো হয়ে বাৰু সেইটো তোমাৰ গাতো ভুল নাই হ'ব দিয়া মোৰ কাৰণে তুমি কষ্ট কৰিব নালাগে মই নিজে অৰ্ডাৰ দি খাম গম পাইছানে তোমালোকে খোৱা বোৱাৰী বোৱাৰী তুমি বেয়া নাপাবা দিয়া তাই কি যে হ'ব মানে তাইক লৈ মোৰ শান্তি নাই আৰু বহা তুমি বহা কিন্তু বহি খোৱা বাদ দিয়া তাই যি কৰে কৰি থাকক তাইৰ কথা চিন্তা কৰিব নালাগে বহা তুমিও খোৱা আমাৰ লগতে নহয় মা আপোনালোকে খাওক তাই নোখোৱাকৈ থাকিলে মোৰ ভাল নালাগিব নহয় মই তাইলৈ কিবা এটা বনাই পেলাই দি থৈ আহোঁগৈ আপোনালোকে খাওকচোন মা ভণ্টি অলপ বেছি হৈছে বুজিছানে তাইক বিয়াখনকে দিয়া ব্যৱস্থা কৰিব লাগিব গম পাইছা ভাল ল'ৰা এটা চাব লাগিব কাৰণ তাই বিয়া দিয়াৰ পিছতহে তাই চিডিল লাগিব কথাবোৰ বুজি পাব এতিয়া কাৰো কথা নুশুনে একো বুজিবলৈ চেষ্টাও নকৰে বিয়া দিয়াৰ পিছতহে তাই ভাল হ'ব চাগে বুজিছা মা হ'ব দিয়ক তাই লাহে লাহে বুজিব দিয়ক আপোনালোকে খাওকচোন মই তাই কিবা এটা দি থৈ আহোঁ তাই বুজি পাব দিয়ক চিন্তা কৰি নাথাকিব আপোনালোকে বোৱাৰী আহিলা বজাৰ কৰি কি আনিলানো চাওঁ মা আহি পালোঁ দিয়ক গোটেইখিনি বিয়াৰ বজাৰ একেবাৰে কৰিয়ে আহিলোঁ সেইকাৰণে অলপ দেৰি হ'ল ভণ্টি চোৱাচোন তোমাৰ কাপোৰখিনি কেনেকুৱা লাগিছে মানে সকলোবোৰ বিয়াৰ বজাৰ কৰিলোঁ আজি তোমাৰ কাপোৰ কেইযোৰো লৈ আহিলোঁ পচন্দে হ'ব চাগে ভাল চাই আনিছোঁ মই চোৱাচোন এবাৰ হ'ব আৰু চাবলগীয়ানো কিটো আৰু তুমিনো কেনেকুৱা বস্তু আনিবা মোৰ জানা আছে যিহে গাঁৱলীয়া ভূত সেই চইচবিলাকো চাগে গাঁৱলীয়া টাইপৰে হ'ব আৰু যি আনিলা আৰু সেইটো আৰু চাই চিতি মই কি চেঞ্জ কৰিব পাৰিম নেকি হৈছে আৰু তোমাৰ পচন্দ নোচোৱাই ভাল মোৰ মাজনী তই কি কথা ক'বলৈ আহিছ মানে তই এতিয়া বিয়া হ'বলৈ হ'ল তো এতিয়াও ভাষাবোৰ ভাল নহ'ল আৰু ন কথা অলপ ভালকৈ কবিচোন বিয়া হোৱাৰ পিছত এখন ঘৰত কি কৰিবিগৈ মানে তোৰ বিয়াৰ কাৰণে বৌৰে ইমান কষ্ট কৰি ফুৰিছে চব যোগাৰ অকলে কৰি আছে তাই তথাপিও তোৰ মানে মনত এতিয়াও সোমাব পৰাই নাই ন তাই বৌ বুলি নামাতে তাই ইমান এটা বেয়া পায় নে বৌৰে তোৰ কাৰণে ইমান কৰে আৰু তই ইমান বেয়া পা কিহৰ কাৰণে মানে পিছতে বৌৰেও ভৰিতে পৰিবহি লাগিব গম পাইছনে তই মা নেভাৰ মই এইজনী গাঁৱলীয়া ভূতজনী ভৰিত পৰিম সেইটো কেতিয়াও হ'বই নোৱাৰে বুজিছা আৰু মই বৌ বুলি মই নামাতো এজনীক মোৰ পচন্দৰ ছোৱালী আনিলা তাইক আনিলা মই তাইক কিয় বৌ বুলি মাতিম গাঁৱলীয়া ভূতজনীক মোৰ পৰা সেইটো আশাও নকৰিবা তোমালোকে হ'ব দিয়ক মা ভণ্টি মোৰ কাৰণে আপোনালোকে কাজিয়া নকৰিব হ'ব দিয়া ভণ্টি মোক বৌ বুলি মাতিব নালাগে তুমি কিন্তু তুমি মোক যেতিয়াই বিচৰা তোমাৰ সকলো বিপদতে মোক পাবা মই তোমাক নিজৰ ভণ্টি বুলি ভাবোঁ সদায় তুমি মোক বৌ বুলি নাভাবা নালাগে বাৰু কিন্তু কিবা যদি তোমাৰ অসুবিধা হয় মই তোমাৰ লগত সদায় আছো ভণ্টি শুনিলি মাজনী শুনিলি বৌৰ কথা শুনিলি তই ইমান বেয়া পাৱ তথাপিও তোক ইমান মৰম কৰে তইহে বুজি নাপাৱ তোৰ মানে কি ক'ম আৰু তোক হ'ব মা হ'ব মোক কথা শিকাব নালাগে তাইৰ সহায় নোলোৱাকেও মই জীয়াই থাকিব পাৰিম তাইৰ নিচিনা যদি গাঁৱলীয়া ভূতৰ সহায় মই কেতিয়াও নলওঁ তুমি চাই ল'বা মাজনী তোৰ বিয়ালে আৰু কেইটা দিন আছেনো কচোন বিয়া পালেহি তই এখন ঘৰত আৰু কেইটা দিননো থাকিবি তই কথাবোৰ কিয় বুজি নাপাৱ কচোন এতিয়া যদি নুবুজ পিছত শহুৰৰ ঘৰত গৈ শাহুৰেহঁতে ক'ব মাৰৰ ঘৰত একো নিশিকিলি গালি দিব আমাক তেতিয়া তোৰ ভাল লাগিব কচোন তই কিয় কথাবোৰ শিকি নলওঁ এতিয়াই কিয় তই নুবুজ একো কথা মাজনী বিয়া পালেহি তই গম পাইছনে নাই তই এতিয়া সৰু ছোৱালী হৈ থকা নাই নহয় অলপ বুজিবলৈ চেষ্টা কৰ কথাবোৰ এনেকুৱা স্বভাৱবিলাক এৰ আৰু মাজনী হেৰ আৰু বৌৰে আনা কাপোৰ কেইযোৰ এবাৰ চাই লচোন তই বৌৰ পচন্দ ইমানো বেয়া নহয় দেচোন তই এবাৰ চাই লচোন মা তুমি যে ইমান তাইফালে কৈ থাকা কি আনিলানো তোমাৰ কাৰণে এই দুখীয়া ঘৰখনৰ পৰা মোৰ লগৰ ছোৱালীজনী যদি বিয়া পাতিলা হয় কিমান বস্তু আনিলে হয় জানা তুমি কিমান ভাল ছোৱালী আছিলে এতিয়া এজনী আনি পেলাই তুমি ইমানকে আনন্দ পাইছানে ইমান ফূৰ্তি পাইছা তুমি তাইফালে কৈ থাকা মই কিবা এটা কথা ক'লেও জগৰ লাগে তোমাৰ হ'ব দিয়া যি কাপোৰ আনিলে আৰু মই চাই নাথাকোঁ পিন্ধিবতো লাগিবই হ'ব মই যাওঁ হ'ব দিয়ক মা দুখ নকৰিব মই তাইক অকণো বেয়া পোৱা নাই মা আপুনি চিন্তা নকৰিব মাজনী মাজনী যা তই ভালকে থাকিবি মাজনী সেইখনে আজিৰ পৰা তোৰ নিজৰ ঘৰ আৰু সকলোকে মৰম দিবি আৰু ইয়াত যেনেকৈ সৰু ল'ৰা ছোৱালীৰ নিচিনা থাক সেইবোৰ স্বভাৱবিলাক এৰিবি মাজনী যা সুখেৰে থাকগৈ মোৰ আশীৰ্বাদ সদায় তোৰ লগত আছে মাজনী ভণ্টি যা তেওঁলোক বাহিৰতে ৰৈ আছে
আৰু কিবা যদি অসুবিধা পাওঁ আমাক লগতে জনাবি দেই ভণ্টি আমি সদায় তোৰ লগত আছোঁ তই আমাক নুবুজিলো আমি কিন্তু বৌৰে মই তোৰ লগত সদায় আছোঁ কিবা অসুবিধা হ'লে মাতিলে আমি লগতে গৈ ওলামগৈ তই চিন্তাই নকৰিবি ভণ্টি ভণ্টি আমি সদায় তোমাৰ লগত আছোঁ তুমি মোক বেয়া পালেও মই তোমাক কেতিয়াও বেয়া পোৱা নাই নিজৰ ভণ্টি বুলি ভাবোঁ মই তোমাক কিবা অসুবিধা হ'লে মোক লগতে জনাবা তুমি আৰু কিবা যদি মোক বেয়া পাইছা মোক ক্ষমা কৰি দিবা ভালকৈ থাকিবা সদায় হ'ব হ'ব দাদা হ'ব দে তহঁতৰ সহায় নল'লেও হ'ব মোৰ আৰু মই সৰু ছোৱালী হৈ থকা নাই নহয় মই নিজকে চম্ভালিব পাৰিম দে একো অসুবিধা নহয় তহঁতেতো এইটো দিনলৈ আশা কৰি আছিলি নহয় জানো মোক কেতিয়া উলিয়াই দিবি বিয়া দি পেলাই এতিয়া আৰু এইটো দিন আহি গ'ল আৰু তহঁতৰ চাগে আজি ফূৰ্তি লাগিছে নহয় জানো হ'ব দে মোক এনেই দুখ কৰি দেখাব নালাগে দাদা এনেই দুখ কৰি দেখাব নালাগে তহঁতে মই জানো তহঁতেতো ভালে পাইছ আৰু মই সৰু ছোৱালী হৈ থকা নাই মই চব চম্ভালি ল'ম মোৰ একো অসুবিধা নহয় তহঁতৰ ভৰিত পৰিবলগীয়াকৈ আৰু মা কান্দি কুটি নাথাকিবা মা মোৰ একো নহয় মই বিয়াহে হৈছোঁ আৰু মই সৰু ছোৱালী হৈ থকা নাই দিয়া তুমি কান্দি কুটি নাথাকিবা মই যাওঁ কি হ'ল মা কি হ'ল হা কি হ'ল এটা কাম ভালকৈ কৰিব নাজানে মাৰ আগত কি শিকি আহিছিলেনো আৰু এনেকৈ ইমান ডিজাইন কাপোৰ পিন্ধি ফেশ্বন দেখাই থাকিব নালাগে মোৰ আগত মোৰ ল'ৰাটোৰ টকা সোপা শেষ কৰিছে আৰু মেকআপ কি চাবা তাই মেকআপ কৰিবলৈ আহিলে এটা ভাল বস্তু বনাব নাজানে ভালকৈ খোৱা এটা বনাব নিশিকিলে মাৰ ঘৰত একো নিশিকালে তোক হা মা কিয় আপুনি তেনেকৈ কৈছে ইমান দিনে আপুনি প্ৰথম অৱস্থাৰ পৰাই মোক গালি দি থাকে মইনো কি কৰিব লাগে আৰু মোৰ মাহঁতক ধৰি কিয় কথা কয় সদায় কমতো কিয় নকম মাৰ হাতে নিশিকালে কেনেতো তই নিশিকিলি কি জানো তই কি কাম ভালকৈ কৰিব জানো কচোন বোৱাৰী ভাত খাবলৈ আহিছে এটা কাম কৰিব নাজানো খালি ষ্টাইল মাৰিব জানে তাই মেকআপ কৰিব জানে ষ্টাইলিছ কাপোৰ পিন্ধি ঘূৰিব জানে আৰু কি জানো তই হ'ব শুন আজি সন্ধিয়া মোৰ বান্ধৱীকেইজনীমান আহিব বান্ধৱীকেইজনীৰ কাৰণে ভালকৈ কিবা এটা বনা ভাল নাস্তা বনা ভাল কিবা বনা যদি আজি ভালকৈ বনাব নাজানিলি মোৰ সন্মান যদি খেদিলি সিহঁতৰ আগত তোক মাৰ ঘৰত থৈ আহিমগৈ কথাটো মনত ৰাখিবি কিন্তু যা হ'ব দিয়ক মা মই বনাম দিয়ক হেল্ল' মাজনী ভালে তোৰ খবৰ ইমান দিন কিয় ফোন চোন কৰা নাই মাজনী তই কেনে আছ মা মই ভালে আছোঁ দিয়া তোমালোকৰ ভালনে মা কি হ'ল মাজনী কি হ'ল তই কিয় কান্দিছ তোৰচোন কান্দা নিচিনা লাগিছে কথাবোৰত কিবা কষ্ট পাইছ নেকি মাজনী মোক খুলি ক মা কি ক'ম মই তোমাৰ কথা নুশুনি মই বহুত ডাঙৰ ভুল কৰিলোঁ মা কি হ'ল মাজনী কচোন খুলি ক মা মই ইয়াত ভালকৈ কামেই কৰিব পৰা নাই ভালকৈ ভাত চব্জি এটা বনাই খুৱাব পৰা নাই শাহু মায়ে মোক সদায় গালি পাৰে পাকঘৰত সোমালেই মোৰ কিবা এটা বাচন ভাঙে তুমি মোক কামবোৰ শিকি ল'ব দিছিলা বৌৰ পৰা কিন্তু মই গুৰুত্ব নিদিলোঁ এতিয়া ভালকৈ কামেই কৰিব পৰা নাই তোমালোকৰ কথা কৈ শাহু মায়ে বহুত গালি পাৰে মোক আজি কি জানা মা আজি শাহু মাৰ লগৰ বান্ধৱী আহিব আৰু মোক ভাল কিবা এটা বনাব দিছে মই এতিয়া কি বনাম ভাবিয়ে পোৱা নাই মইচোন একো বনাবই নাজানো মা মই কি কৰিম এতিয়া মাজনী তোৰ গাত বহুত ভুল আছে তই ইয়াত থাকোঁতে মই ইমানকৈ বুজালোঁ কিন্তু কাৰো কথা নুশুনিলি এতিয়া কি কৰিম কচোন মা মই মোৰ ভুলটো বুজি পাইছোঁ মা মই এতিয়া গম পাইছোঁ মোৰ কিমান ভুল আছিলে কিন্তু মই এতিয়া কি কৰিম মা নাকান্দিবি মাজনী নাকান্দিবি চাওঁ মা মোক দিয়কচোন মোবাইলটো হেল্ল' মাজনী এই বৌৰে কথা পাতচোন বৌৰ লগত এবাৰ কিন্তু মা কি কথা পাতিমনো বৌৰ লগত মই বৌক ইমান অপমান কৰি থৈ আহিছোঁ হেল্ল' ভণ্টি মই তোমাক বেয়া পাই থকা নাই নহয় তুমি কিয় এনে দুখ কৰিছা একো কথা নাই তুমি সৰু বুলি মই তোমাৰ সকলো দুখেই মাফ কৰি দিছোঁ গম পাইছানে মই অকণো তোমাক বেয়া পাই থকা নাই আৰু মই তোমাক কৈছিলোঁ দেখোন তোমাৰ কিবা অসুবিধা হ'লে মোক জনাবা এতিয়া কোৱা তোমাৰ কি হৈছে মোক কোৱা মই তোমাৰ সকলো প্ৰব্লেম ছল্ভ কৰি দিম ভণ্টি বৌ মোক মাফ কৰি দিবা বৌ মই সদায় তোমাক অপমান কৰি থাকিলোঁ আৰু তুমি মোক সদায় ভাল ব্যৱহাৰ কৰিলা বৌ মোক ক্ষমা কৰি দিবা এতিয়া বুজিছোঁ মই কি ভুল কৰিছিলোঁ বোৱাৰী হোৱাৰ পিছত যদি বোৱাৰী ঘৰখনে ভাল ব্যৱহাৰ কৰে তেতিয়া কিমান ভাল লাগে মই এতিয়া বুজিছোঁ মই ইয়াত ভাল ব্যৱহাৰেই নাপাওঁ বৌ মই ভালকৈ কাম এটা কৰিব নাই জানা সেইবাবে মোক সকলোৱে খালি গালিয়ে পাৰি থাকে বৌ মই কি
কৰিবি এতিয়া আজি ৰাতি ভালকে ৰান্ধিব দিছে লগৰ বান্ধৱী আহিব বোলে শাহুমাই মই এতিয়া একো ভালকে ৰান্ধিব পৰা নাই কি কৰিম মই বৌ মোৰ জীৱনটো শেষ হৈ গৈছে বৌ হে পাগলীজনী কিয় এনে দুখ কৰি আছা মই আছো নহয় আৰু সেইটো সামান্য কথা কাৰণে আৰু দুখ কৰিব লাগে নে মই তোমাক সহায় কৰিম তুমি যোৱা পাকঘৰলৈ যোৱা আৰু মই যেনেকৈ কৈ যাম তুমি তেনেকৈ কৰি যাবা গম পাইছা তোমাৰ শাহুমায়ে ভাল পোৱা হ'ব চবেই ভাল পোৱা হ'ব তুমি অকণো চিন্তা নকৰিবা যোৱা উঠা সঁচানে বৌ সঁচাই কৈছানে তুমি মোক সঁচাই তুমি সহায় কৰিবানে থেংক ইউ বৌ থেংক ইউ মই নিশ্চয় সহায় কৰিম ভণ্টি মই তোমাক কিয় সহায় নকৰিম তুমি মোৰ সৰু ভণ্টি হয় আৰু সৰু ভণ্টিয়ে কিবা ভুল কৰিলে হ'বলা বায়েকে সেইটো ধৰি থাকে কেতিয়াও নধৰে গম পাইছা মই তোমাক সকলোতে সহায় কৰিম যোৱা এতিয়া তুমি মই যেনেকৈ কৈ যাওঁ তুমি তেনেকৈ বনাই যাবা আৰু বহুত ধুনীয়া হ'ব চাবাচোন সকলোৱে ভাল পাব যোৱা উঠা অঁ বৌ থেংক ইউ দেই হ'ব বাৰু মই এতিয়াই পাকঘৰত যাওঁ মই সকলোবোৰ ৰেডি কৰি লওঁ আৰু তুমি মোক ফোন কৰি কৈ যাবা হা মই কেনেকৈ কি বনাব লাগে ৰ'বা অলপ সময় ৰ'বা মই চব ৰেডি কৰি লৈ তোমাক ফোন কৰি আছোঁ দেই বৌ থেংক ইউ অঁ হ'ব দিয়া ভণ্টি যোৱা তুমি চব ৰেডি কৰি লোৱা তাৰপিছত মোক ফোন কৰিবা মই কৈ যাম চিন্তা নকৰিবা ভণ্টি একোতে চিন্তা নকৰিবা কিবা অসুবিধা হ'লে মোক ফোন কৰিবা মই চব সহায় কৰি দিম তোমাক হ'ব বৌ তুমি মোৰ বহুত ডাঙৰ টেনশ্যন দূৰ কৰিলা বৌ থেংক ইউ বোৱাৰী বোৱাৰী তুমি বহুত ভাল বোৱাৰী তুমি বহুত ভাল মাজনীয়ে তোমাক যিমানখিনি অপমান কৰিলে হইন বোৱাৰী হোৱা হয় উল্টাই কথা ক'লে হয় আৰু সেনেকৈ ভালকৈ ব্যৱহাৰে নকৰিলে হয় কিন্তু তুমি মোৰ বহুত ভাল বোৱাৰী মোৰ ভাগ্যখন সঁচাকৈ ভাল তোমাৰ নিচিনা এজনী বোৱাৰী পালোঁ অঁ মা আপুনি কিয় তেনেকৈ কৈছে এইখন জানো মোৰ নিজৰ ঘৰ নহয় মা আৰু ভণ্টি জানো মোৰ নিজৰ ভণ্টি নহয় আৰু নিজৰ ভণ্টিয়ে জানো কিবা ভুল কৰিলে বায়েকে ধৰি থাকিব পাৰে মই তাইক অকণো বেয়া পাই থকা নাই মই তাইক সকলোতে সহায় কৰিম মা আপুনি অকণো চিন্তা নকৰিব মই তাইক সকলোৱে ভাল পোৱা কৰি দিম সকলো শিকাই বুজাই দিম আপুনি অকণো চিন্তা নকৰিব বোৱাৰী তুমি ধুনীয়া বনালা দেই তোমাৰ হাতত কিন্তু যাদু আছে ইমান ধুনীয়া বনাইছা খাই বহুত টেষ্টি লাগিলে থেংক ইউ দেই অঁ বৰুৱানী আপোনাৰ কিন্তু এখন ভাগ্য আৰু দেই মানিছোঁ আপোনাৰ কিন্তু এনেকুৱা এজনী বোৱাৰী পাইছে ইমান ধুনীয়াকৈ বনাই খুৱাই একদম হোটেলত খোৱাৰ নিচিনা লাগিলে দেই আজি চিকেন বিৰিয়ানীখিনি মজা হৈছিলে কিন্তু আপোনাৰ কিন্তু কপাল ফুলিল আৰু বহি বহি খোৱাৰহে দিন আৰু বহুত ভাল লাগিল দেই আপোনাৰ বোৱাৰীজনীক লগ পাই বহুত ভাল বোৱাৰী পাইছে আপুনি ঠিকেই কৈছে শইকীয়ানী আপুনি ঠিক কথা কৈছে কিন্তু বৰুৱানীৰ কিন্তু কপাল ফুলিল আৰু ইমান ধুনীয়া দেখিবলৈও ধুনীয়া আৰু ইমান ধুনীয়া বনাই কামে কাজে ইমান ভাল বোৱাৰীজনী যে পাইছে আজিৰ যুগত আমাৰ আৰু ভাগ্যই বেয়া নিজে নিজে কৰি খাওঁতেই দিন গৈছে আৰু ঠিক কথা কৈছে কলিতানী একদম ঠিক কথা কৈছে মোৰ বোৱাৰীজনীও তেনেকুৱা নহয় একো এটা বনাব নাজানে খালি ষ্টাইল মাৰিবহে জানে একোৱে বনাব নাজানিলে আলহী আহিলে খালি বাহিৰৰ পৰা অৰ্ডাৰ দিব আৰু হৈ গ'ল আৰু কি বহি বহি খাব একো এটা বনাব নাজানে বা ভালকৈ আজিলৈকে শাহুজনী কিবা এটা বনাই খাওঁ নাই নোৱাৰে সঁচাকৈ কৈছোঁ বৰুৱানী আপোনাৰ কিন্তু ভাগ্য ভাল আৰু দেই আজিৰ যুগত যে এনেকুৱা এজনী পাইছে বোৱাৰী বহুত ভাল লাগিলে লগ পাই হ'ব বাৰু আমি যাওঁহে এতিয়া ন শইকীয়ানী ব'লক আৰু যাওঁ আমি সঁচাকৈ ভাল লাগিলে আপোনালোক যে আহিলে কলিতানী শইকীয়ানী আপোনালোক যে আহিলে বহুত ভাল লাগিলে আৰু সঁচাকৈ আপোনালোকে ভাল পালেনে মোৰ বোৱাৰীয়ে বনোৱা মোৰ বোৱাৰীজনী বহুত ভাল ধুনীয়াকৈ বনাই আকৌ আপোনালোকৰ যে পচন্দ হ'ল আপোনালোকে যে খাই ভাল পালে মোৰ শুনি বহুত ভাল লাগিছে বাৰু বেয়া চেয়া পাই নাযাব আৰু দেই বোৱাৰী আণ্টিহঁতক বিদায় দিয়া আকৌ যায়গৈ বোলে অঁ আণ্টি আপোনালোকে বেয়া পাই নাযাব দেই মই কেনেকৈ বনাইছোঁ মই নাজানো ইমান ভালকৈ বনাবও নাজানো আপোনালোকে যে খাই ভাল পালে জানিম মোৰ বহুত ভাল লাগিছে আকৌ আহিব দেই আণ্টি হ'ব মাজনী আমি আকৌ আহিম তোমাৰ হাতৰ খাবলৈ বহুত ভাল লাগিলে তোমাৰ হাতৰ খাই পেলাইও মাজনী আমি এতিয়া গৈ থাকোঁ দেই অঁ হ'ব ভাল বাৰু বোৱাৰী অঁ বোৱাৰী আজি মোৰ সন্মানটো তথাপিও বচালা ভাল লাগিলে আকৌ এনেকৈ সদায় বনাবা এনেকৈ সদায় পৰিপাটিকৈ কামবোৰ কৰি যাবা দেই মই তোমাক এনেই গালি নিদিওঁ নহয় কামবোৰ বেয়াকৈ কৰাৰ কাৰণেহে আজি ইমান ভালকৈ পৰিপাটিকৈ কাম কৰিছা ইমান ধুনীয়াকৈ ডাইনিঙত সজাইছা আকৌ খাই হোৱাৰ পিছত বাচনবোৰ লৈ গৈছা ইমান ধুনীয়াকৈ অকণো পৰা নাই ভাঙা নাই বহুত ভাল লাগিলে এনেকৈ সদায় কাম কৰি যাবা মই তোমাক কেতিয়াও বেয়াকৈ নকওঁ বোৱাৰী কেতিয়াও বেয়াকৈ নকওঁ অঁ মা আপুনি যে মোক লৈ সুখী হৈছে মোৰ শুনি বহুত ভাল লাগিছে মা আজিৰ পৰা মই এনেকৈয়ে কাম কৰি যাম দিয়ক আপুনি অকণো চিন্তা নকৰিব বহুত ভাল লাগিলে আপুনি যে ভাল পাইছে তথাপিও অঁ বোৱাৰী মই তোমাক লৈ বহুত সুখী হৈছোঁ বহুত ভাল লাগিছে আজি মনটো মোৰ বোৱাৰীজনী যে কথাবোৰ তথাপি বুজি পালে বহুত ভাল লাগিলে দিয়া হ'ব দিয়া বোৱাৰী তুমি খালানে বাৰু খাই পেলাই অলপ ৰেষ্ট লোৱাগৈ যোৱা ভাগৰো লাগিছে চাগে ইমানবোৰ ডিছ বনালা আকৌ বাচন বৰ্তনবোৰ ধুলা মই দেখি আছোঁ নহয় আজি ইমান ধুনীয়াকৈ কাম কৰিছা যোৱা অলপ ৰেষ্ট লোৱাগৈ যোৱা অঁ মা হ'ব দিয়ক মই খাম বাৰু এতিয়া আপুনি ৰেষ্ট লওঁগৈ যাওক মই ল'ম বাৰু হ'ব দিয়া তেন্তে বোৱাৰী আজি বৌৰ কাৰণে মই মাৰ চকুত ভাল হ'ব পাৰিলোঁ বৌয়ে মোক ইমানখিনি সহায় কৰিলে বৌয়ে আজি সহায় নকৰা হয় মায়ে মোক কেতিয়াও ভাল নাপালে হয় আৰু
মই বৌক ইমান অপমান কৰিলোঁ, ইমান কষ্ট দিলোঁ ইমান দিনে। হে ভগৱান, মোক ক্ষমা কৰি দিবা। বৌক মই আকৌ ক্ষমা বিচাৰিম। বৌয়ে মোক বহুত সহায় কৰিছে, বহুত সহায় কৰিছে। থেংক ইউ বৌ। সঁচাকে মানুহবোৰে ঠিকেই কয়, বৌয়েকৰ নিচিনা ভাল বান্ধৱী কোনো হ'ব নোৱাৰে। ননন্দীয়েকবোৰে বাৰু বৌয়েকবোৰক কিয় বেয়াকৈ কয়? ননন্দীয়েকবোৰে যদি বৌয়েককো মৰম কৰে, বৌয়েকেতো এনেও মৰম কৰিব ন। বৌয়েকবোৰৰ নিচিনা সহায় কৰা মানুহ আৰু কোনো নাই। ননন্দীয়েকবোৰক বৌয়েকে বহুত সহায় কৰে, বহুত মৰম কৰে, সেইটো কিন্তু সঁচা কথা। মই আজি অনুভৱ কৰিছোঁ, বৌৰ নিচিনা মোৰ কোনো ভাল বান্ধৱী নাই। বৌ, মোক ক্ষমা কৰি দিবা।